কলাইগাঁৱত প্ৰেক্ষাগৃহৰ আধাৰশিলা স্থাপন শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। দেওবাৰে কলাইগাঁৱত শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। শিক্ষামন্ত্ৰীগৰাকীয়ে কলাইগাঁও ৰাজ্যৰ জ্বলন্ত সমস্যা সমাধান কৰিলে। কলাইগাঁও মাছমজিয়াত এটি প্ৰেক্ষাগৃহৰ আধাৰশিলা স্থাপনেৰে 65 নং বিধানসভা সমষ্টিৰ বিধায়ক দুৰ্গাদাস বড়োৰ প্ৰচেষ্টাত প্ৰাণ পালে এটি প্ৰেক্ষাগৃহৰ। উল্লেখ্য যে 1 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিবলগীয়া প্ৰেক্ষাগৃহটি শুভ উদ্বোধন কৰাত কলাইগাঁওবাসীৰ ৰাইজে অভিনন্দন জ্ঞাপন কৰে। কলাইগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত মঙলদৈ ফুটিয়া চাং পথৰ দক্ষিণ দিশত থকা বিদ্যালয়ৰ পৰিত্যক্ত হৈ থকা পুখুৰীটো পুতি নিৰ্মাণ কৰিবলগীয়া প্ৰেক্ষাগৃহটি নিৰ্মাণৰ বাবদ ধন খৰচ হ'ব প্ৰায় 3 কোটি টকা বুলি জানিবলৈ দিয়ে বিধায়ক দুৰ্গাদাস বড়োৱে। শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে শিক্ষা মঙলদৈ ফুটিয়া চাং পথ আৰু টেট শিক্ষকৰ সন্দৰ্ভত সাংবাদিকক কি ক'লে জানো আহক। স্থানীয় বিধায়কে এইখিনি লিখিতভাৱে তেওঁ জিলা প্ৰশাসনৰ লগত টেকআপ কৰিব, বেদখলখিনি উচ্ছেদ কৰিব লাগে। ছাৰ এতিয়ালৈকে ছাৰ বহুকেইখন বিদ্যালয় এজন বা দুজন শিক্ষকেৰে চলি আছে, এই ক্ষেত্ৰত ছাৰ কেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰিব? এতিয়া আমাৰ ৰিক্ৰুইটমেণ্ট প্ৰচেছ আৰম্ভ হৈ গ'ল। আমি 10 মেৰ ভিতৰত গোটেই শিক্ষক নিযুক্তিবিলাক আমি সম্পূৰ্ণ কৰিম। শিক্ষক নিযুক্তি হ'লে এই সমস্যাটো দূৰ হ'ব। আৰু ছাৰ যিটো 18 মাহৰ মৰগীয়া বানচ বাকী আছে, তেওঁলোকৰ যিটো দাবী আছে, সেই দাবীটো কেতিয়া পূৰণ কৰা হ'ব? মৰগীয়া বানচ তেওঁলোকৰ যিটো মূল দাবী হৈছে, মূল দাবীটো তেওঁলোকে আৰু 14% মৰগীয়া বানচ অকল আমাৰ সমগ্ৰ শিক্ষাৰ যিখিনি কণ্টেক্সুৱেল টিচাৰ তেওঁলোকে এইটো দাবী উত্থাপন কৰিছে, এইটো চৰকাৰৰ বিবেচনাধীন হৈ আছে। ছাৰ এতিয়া বহুত টেট পাছ কৰা ল'ৰা ছোৱালীক নিযুক্তি দিবলৈ বাকী আছে, এই ক্ষেত্ৰত ছাৰ কেনেকুৱা ধৰণৰ? টেট পাছ কৰিলে নিযুক্তি দিব লাগে এনেকুৱাতো কোনো কথা নাই। চৰকাৰৰ যিখিনি খালী পদ আছে এইখিনিৰ বিজ্ঞাপন প্ৰকাশ পাইছে, সেই বিজ্ঞাপনৰ ভিত্তিত তেওঁলোকে আবেদন কৰিলে। এইকেইদিন মেৰিট লিষ্টবিলাক, প্ৰভিজনেল মেৰিট লিষ্ট ওলাই আছে, খুব সোনকালে নিযুক্তিবিলাক হ'ব। ভেৰিফিকেশ্যন চলি আছে, আবেদন সম্পূৰ্ণ হৈছে, এতিয়া ভেৰিফিকেশ্যন চলি আছে। ওদালগুৰিৰ পৰা আব্দুল মজিদৰ ৰিপৰ্ট, নিউজ নেক্সট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।